हेलो एवरीवन, वेलकम बैक टू ज्ञान बकेट। এই ক্লাছটোত কারেন্ট এফেয়ার্সৰ কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম আপকামিং এপিএসসি পৰীক্ষাৰ কাৰণে আৰু আন যিখিনি পৰীক্ষা পাতিব অসম চৰকাৰে সকলোৰে কাৰণে এই ক্লাছটো আপোনালোকৰ হেল্পফুল হ'ব। ইয়াত অসম আৰু নৰ্থ ইষ্টৰ মই ইনক্লুড কৰা নাই, তেনেকৈ সেইখিনিৰ কাৰণে আমাৰ যিটো জি কে ছিৰিজ চলি আছে, আছাম এণ্ড নৰ্থ ইষ্ট জি কে ছিৰিজ এটা চলি আছে, তাত সেইখিনি কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন ইনক্লুড কৰা হৈছে। আপোনালোকে সেই ছিৰিজটো যদি চোৱা নাই সেইটো চাব। ইয়াত বাকী যিখিনি ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ আমাৰ ৰৈ গৈছে সেইবিলাক মই ইনক্লুড কৰি দিছোঁ। ঠিক, তো আজি ক্লাছটো আৰম্ভ কৰিছোঁ। প্ৰথম কুৱেশ্যন হৈছে, হু হেজ এৱাৰ্ডেড হু ডাইৰেক্টৰ জেনেৰেল স্পেচিয়েল ৰিকগনিশ্যন এৱাৰ্ড ফৰ হিজ একমপ্লিচমেণ্টছ ইন দ্য এৰিয়া অফ টবেক' কণ্ট্ৰল। টবেক' কণ্ট্ৰলৰ মানে ধপাত কণ্ট্ৰল কৰিব পাৰিছে আমাৰ ভাৰতত, সেই যিটো কাম কৰিছে তাৰ কাৰণে কোনে ডাব্লিউ এইচৰ স্পেচিয়েল ৰিকগনিশ্যন এৱাৰ্ড পাইছে ডাইৰেক্টৰ জেনেৰেলৰ? এনচাৰ হ'ব কি? ডক্টৰ হৰ্ষবৰ্ধন। অ'কে, নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং আই আই টি হেজ ডেভেলপড এ স্মাৰ্ট উইণ্ড'জ টু কাট কাৰ্বন এমিশ্যন। কাৰ্বন এমিশ্যনটোক মানে ৰোধ কৰিবৰ কাৰণে কোনখন আই আই টিয়ে স্মাৰ্ট উইণ্ড' এইটো ক্ৰিয়েট কৰিছে? এনচাৰ হ'ব কি? আই আই টি গুৱাহাটী। অ'কে, আই আই টি গুৱাহাটী এইটোৱে কি কৰিব এতিয়া? অট'মেটিক ক্লাইমেট কণ্ট্ৰলটো এলাউ কৰিব। অ'কে, এইটো এটা স্মাৰ্ট উইণ্ড' ক্ৰিয়েট কৰিছে যিটোৱে কাৰ্বন এমিশ্যনটো ৰিডিউচ কৰিব। নেক্সট কুৱেশ্যনটো হৈছে, দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইজ চেলিব্ৰেটেড নেশ্যনেল ষ্টেটিষ্টিক্স ডে অন 29th June অন দ্য বাৰ্থ এনিভাৰ্চেৰি অফ। কাৰ বাৰ্থ এনিভাৰ্চেৰিত নেশ্যনেল ষ্টেটিষ্টিক্স ডে পালন কৰে আমাৰ ভাৰত চৰকাৰে, যিটো 29th June হয়? এনচাৰ কি হ'ব? ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো, চাব আপোনালোকে, প্ৰফেচাৰ পি চি মহালা নবিচ। অ'কে, 29th June বাৰ্থ এনিভাৰ্চেৰি হয় তেখেতৰ আৰু এইটো নেশ্যনেল ষ্টেটিষ্টিক্স ডে চেলিব্ৰেট কৰা হয়। নেক্সট কুৱেশ্যন, হু ৱাজ ৰিচেণ্টলি এপইণ্টেড দ্য চেয়াৰপাৰ্চন অফ দ্য নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন? নেশ্যনেল হিউমেন ৰাইট কমিশ্যনৰ চেয়াৰপাৰ্চন হিচাপে কাক এপইণ্টমেণ্ট দিয়া হৈছে, কাক এপইণ্ট কৰা হৈছে? এনচাৰ হৈছে অৰুণ কুমাৰ মিশ্ৰা। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং অৰ্গেনাইজেশ্যন হেজ বিকাম দ্য ফাৰ্ষ্ট ষ্টেণ্ডাৰ্ড বডি ইন দ্য কাণ্ট্ৰি টু জইন দ্য ওৱান নেশ্যন ওৱান ষ্টেণ্ডাৰ্ড স্কীম অফ দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট? চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিটো স্কীম এটা আছে ওৱান নেশ্যন ওৱান ষ্টেণ্ডাৰ্ড, সেইটো জইন কৰা প্ৰথমটো অৰ্গেনাইজেশ্যন কোনটো হয়? এনচাৰটো হ'ব কি? ৰিচাৰ্চ ডিজাইন এণ্ড ষ্টেণ্ডাৰ্ড অৰ্গেনাইজেশ্যন, আৰ ডি এছ অ'। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং অৰ্গেনাইজেশ্যন হেজ ইণ্ট্ৰডিউচ দ্য ৱৰ্ল্ডছ ফাৰ্ষ্ট নেনো ইউৰিয়া লিকুইড ফৰ ফাৰ্মাৰ্ছ একৰছ দ্য ৱৰ্ল্ড? বিশ্বৰ ভিতৰতে প্ৰথমতে কোনটো অৰ্গেনাইজেশ্যনে নেনো ইউৰিয়া লিকুইড সেইটো খেতিয়কসকলৰ কাৰণে ইণ্ট্ৰডিউচ কৰিছে? এনচাৰ হ'ব কি? ইণ্ডিয়ান ফাৰ্মাৰ্ছ ফাৰ্টিলাইজাৰ কোঅপাৰেটিভ লিমিটেড। অ'কে, নেক্সট কুৱেশ্যনটো চাইছোঁ আমি, হু হেজ বিন এপইণ্টেড এজ দ্য চেয়াৰমেন অফ দ্য ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন এক্সিকিউটিভ বৰ্ড? ডাব্লিউ এইচৰ এক্সিকিউটিভ বৰ্ডৰ চেয়াৰমেন কোন হৈছে নতুনকৈ? এনচাৰ হ'ব কি? ডক্টৰ পেট্ৰিক আমোট। অ'কে, তেখেতে কাক ৰিপ্লেচ কৰিলে? ডক্টৰ হৰ্ষবৰ্ধনক ৰিপ্লেচ কৰিলে। জুনলৈকে আছিলে, ছেকেণ্ড জুন 2021লৈকে আছিলে তেখেত হৰ্ষবৰ্ধন, তেখেতক ৰিপ্লেচ কৰি পেলাই পেট্ৰিক আমোট হ'ল। অ'কে, নেক্সট কুৱেশ্যন, হু ইজ দ্য অথৰ অফ দ্য বুক ষ্টাৰ গেজিং দ্য প্লেয়াৰ্ছ ইন মাই লাইফ? এই কিতাপখন কোনে লিখিছে? ষ্টাৰ গেজিং দ্য প্লেয়াৰ্ছ ইন মাই লাইফ, এই কিতাপখন লিখিছে ৰবি শাস্ত্ৰী। নেক্সট কুৱেশ্যনটো হৈছে, হুইচ অফ দ্য ফলোয়িং ষ্টেট হেজ বিন এডজাষ্ট এজ দ্য ৱৰ্ষ্ট পাৰফৰ্মাৰ ইন নীতি আয়োগ থাৰ্ড এডিশ্যন অফ এছ ডি জি ইণ্ডিয়া ইণ্ডেক্স 2020-21? এছ ডি জি মানে হৈছে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ, ৰাইট? তো একেবাৰে তলত মানে একেবাৰে মানে শেষত কোনখন ষ্টেট আছে? এনচাৰ হ'ব বিহাৰ। বিহাৰ একেবাৰে ৱৰ্ষ্ট পাৰফৰ্মাৰ হয়। তো ইয়াত দিয়া আছে, আপোনালোকে মনত ৰাখিব, টপ ফাইভ আৰু একেবাৰে শেষৰ ফাইভ। অ'কে, কেৰেলা নাম্বাৰ ওৱান পজিশ্যন পাইছে, দেন হিমাচল প্ৰদেশ আৰু তামিলনাডু, থাৰ্ডত অন্ধ্ৰপ্ৰদেশ, গোৱা, কৰ্ণাটক, উত্তৰাখণ্ড, ছিকিম আছে 4 নম্বৰ পজিশ্যনত, দেন মহাৰাষ্ট্ৰ। তলৰ পৰা যদি কওঁ, বিহাৰে তলৰ পৰা 1 নম্বৰ আছে, দেন ঝাৰখণ্ড। অসমৰটো মনত ৰাখিব, তলৰ পৰা 3 নম্বৰ পজিশ্যনত আছে। অ'কে, এইটো হৈছে এছ ডি জি ইণ্ডিয়া ইণ্ডেক্স 2020-21, সেইটো কিহৰ হয়? সেইটো নীতি আয়োগৰ হয়। এতিয়া নেক্সট কুৱেশ্যনটো চাইছোঁ, হুইচ ইণ্ডিয়ান ষ্টেট হেজ বিকাম দ্য ফাৰ্ষ্ট ষ্টেট ইন দ্য কাণ্ট্ৰি টু বি ৰেবিজ ফ্ৰী? ৰেবিজ নামৰ যিটো বেমাৰ, সেইটো ৰেবিজ ফ্ৰী ষ্টেট আমাৰ ভাৰতৰ কোনখন হয় প্ৰথম? কেৰেলা, তামিলনাডু, কৰ্ণাটক, নে গোৱা?
উত্তৰটো হ'ব ইয়াৰ গোৱা অ'কে গোৱা তো গোৱাত কি হৈছে লাষ্ট তিনি বছৰৰ পৰা কোনো তেনেকুৱা ৰেবিছৰ কেছ অহা নাই ৰিপৰ্ট কৰা নাই সেইকাৰণে গোৱাক কি কৰা হৈছে ডিক্লেয়াৰ কৰা হৈছে প্ৰথম ৰেবিছ ফ্ৰী ষ্টেট হিচাপে আমাৰ দেশৰ নেক্সট কুৱেশ্যনটো হৈছে নেম দ্য ইণ্ডিয়ান বক্সাৰ হু ওৱান এ গ'ল্ড মেডেল ইন দ্য 91 কেজি ৱেইট কেটেগৰি এট দ্য এছিয়ান বক্সিং চেম্পিয়নশ্বিপ তো এই যিটো এছিয়ান বক্সিং চেম্পিয়নশ্বিপছ হয় তাত 91 কেজি ৱেইট যিটো শাখা হয় তাত গ'ল্ড মেডেল কোনে পাইছে আনচাৰ হৈছে কি সঞ্জিত কুমাৰ নেক্সট কুৱেশ্যন অংকুৰ স্কীম ইজ লঞ্চ বাই দ্য গভৰ্ণমেণ্ট অফ এই যিখন আঁচনি অংকুৰ স্কীমছ কোনখন চৰকাৰে লঞ্চ কৰিছে ইউ পি আছাম এম পি নে কেৰেলা আনচাৰ ইজ এম পি অ'কে মধ্যপ্ৰদেশে লঞ্চ কৰিছে তো এই আঁচনিখনৰ জৰিয়তে তেওঁলোকে কি কিহৰ কাৰণে লঞ্চ কৰিছে ফৰ প্লেণ্টিং ট্ৰী গছ ৰুবৰ কাৰণে ডিউৰিং মনচুন তো ইয়াৰ যিখিনি চিটিজেনে ৰুব ধৰক তেওঁলোকক এটা এৱাৰ্ডো দিয়া হ'ব যে যোন উইনাৰ হ'ব সেইটো হৈছে প্ৰাণবায়ু এৱাৰ্ড এনকাৰেজ কৰাৰ কাৰণে একচুৱেলি পাৰ্টিচিপেশ্যনটো বঢ়োৱাৰ কাৰণে প্ৰগ্ৰেমটোত তো মেইনলিটো মনত ৰাখিব গছ ৰোপণৰ কাৰণে এইটো এটা স্কীম হয় বহুত এটা ভাল ইনিচিয়েটিভ অংকুৰ স্কীম সেইটো মধ্যপ্ৰদেশৰ চৰকাৰে লঞ্চ কৰিছে নেক্সট কুৱেশ্যন ইউনিয়ন মিনিষ্টাৰ নৰেন্দ্ৰ সিং টোমৰ ইনগৰেজ ইণ্ডাছ বেষ্ট মেগা ফুড পাৰ্ক ইন হুইট ষ্টেট তো নৰেন্দ্ৰ সিং টোমৰে এইখন এই যিখন ফুড পাৰ্ক হয় ইণ্ডাছ বেষ্ট মেগা ফুড পাৰ্ক সেইখন লঞ্চ কৰিছে ক'ত ছত্তীশগড়ত নেক্সট কুৱেশ্যন হু হেজ ওৱান দ্য ইণ্টাৰনেশ্যনেল বুকাৰ প্ৰাইজ 2021 ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন ইণ্টাৰনেশ্যনেল বুকাৰ প্ৰাইজ 2021 কোনে পাইছে আনচাৰ হৈছে কি ডেভিড ডায়ব তো ডেভিড ডায়বে তেখেতৰ যিখন কিতাপ হয় এট নাইট অল ব্লাড ইজ ব্লেক এইখন কিতাপ ক'ৰবাৰ পাইছে এট নাইট অল ব্লাড ইজ ব্লেক এইখনৰ কাৰণে পাইছে এইখন ট্ৰেঞ্চলেট কৰিছিলে ফ্ৰেঞ্চ লেংগুৱেজৰ পৰা আন্না মস্কোভাকিছ অ'কে তো এই ইয়াৰ জৰিয়তে ডেভিড ডায়ব কি হ'ল প্ৰথম ফ্ৰেঞ্চ নভেলিষ্ট হ'ল টু উইন দ্য ইণ্টাৰনেশ্যনেল বুকাৰ প্ৰাইজ নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং চাইট হেজ বিন ইনস্ক্ৰাইবড এজ ইণ্ডিয়াজ 39th ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ লিষ্ট আমাৰ ভাৰতৰ ৱৰ্ল্ড হেৰিটেজ লিষ্ট যিখন ইউনেস্কোৰ তাৰ ভিতৰত 39th নাম্বাৰ কোনটো হয় কোনটোৱে পাইছে ভীম বেটেকা কাকাতীয়া ৰুদ্ৰেশ্বৰা টেম্পল এইটো হয় অ'কে 39th নম্বৰ এইটো হ'ব কাকাতীয়া ৰুদ্ৰেশ্বৰা টেম্পল ৰুদ্ৰেশ্বৰা টেম্পল যিটো কাকাতীয়া বংশৰ হয় এইটোক ৰামাপ্পা টেম্পল বুলিও কোৱা হয় অ'কে ৰামাপ্পা টেম্পল ক'ত আছে সেইটো মনত ৰাখিব তেলেংগানাত আছে ৰাইট আৰু এইটো 39 নম্বৰ ৱৰ্ল্ড হেৰিটেজ চাইট আমাৰ ভাৰতত ডিক্লেয়াৰ কৰিছে ইউনেস্কোৱে নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলোয়িং চাইট হেজ বিন ইনস্ক্ৰাইবড এজ ইণ্ডিয়াজ 40th ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট আগৰটো আছিলে 39th নম্বৰ এইটো হৈছে 40 নম্বৰ হৈছে ধোলাবিৰাক ডিক্লেয়াৰ কৰা হৈছে ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট সেইটো 40 নম্বৰ হয় ঠিক আমাৰ ভাৰতৰ যিখিনি লিষ্টত আছে তো ধোলাবিৰা হৈছে এখন হৰপ্পান চাইট হয় হৰপ্পা সভ্যতাৰ এটা চাইট হয় যিটো গুজৰাটত আছে আৰু গুজৰাটৰ ৰাণ অফ কচ্ছত আছে অ'কে নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলোয়িং ইউনিয়ন টেৰিটৰী চাইণ্ড এ এম অ' ইউ উইথ ছিকিম ষ্টেট অৰ্গেনিক চাৰ্টিফিকেশ্যন এজেঞ্চি যাক শ্বৰ্ট ফৰ্মত এছ এছ অ' চি এ বুলি কোৱা হয় টু বিকাম অৰ্গেনিক বাই 2025 কোনখন ইউনিয়ন টেৰিটৰীয়ে এখন এম অ' ইউ চাইন কৰিছে ছিকিমৰ লগত 2025 অৰ্গেনিক হোৱাৰ কাৰণে এটা টাৰ্গেট ৰখা হৈছে আনচাৰ ইজ লাডাখে চাইন কৰিছে আৰু যদি আমি ছিকিমৰ কথা কওঁ তেতিয়াহ'লে ছিকিম যিখন ৰাজ্য হয় সেইখন হৈছে আমাৰ ভাৰতৰ প্ৰথম ফুল্লি অৰ্গেনিক ষ্টেট মনত ৰাখিব সেইটো নেক্সট কুৱেশ্যন হু এমং দ্য ফলোয়িং হেজ বিকাম নেপালছ প্ৰাইম মিনিষ্টাৰ ফৰ দ্য ফিফ্থ টাইম নেপালৰ প্ৰাইম মিনিষ্টাৰ মানে 5নম্বৰবাৰৰ কাৰণে কোন হৈছে তো তেখেত হৈছে শ্বেৰ বাহাদুৰ দেউবা তেখেত মানে 5বাৰৰ কাৰণে পি এম হ'ল নেপালৰ ৰাইট তো ইয়াৰ আগতে আছিলে কে পি শৰ্মা অলি নেক্সট কুৱেশ্যন হুইচ ষ্টেট উইল অৰ্গেনাইজ দ্য খেলো ইণ্ডিয়া ইউথ গেমছ 2021 ইন ফেব্ৰুৱাৰী 2022 খেলো ইণ্ডিয়া ইউথ গেমছ 2021 কোনে অৰ্গেনাইজ কৰিব কোনখন ৰাজ্যই এনচাৰ ইজ হাৰিয়ানা যিটো 2022 হ'বগৈ নেক্সট কুৱেশ্যনটো হৈছে ইউনেস্কো ৰিমুভছ হুইচ অফ দ্য ফলোয়িং ফ্ৰম দ্য ৱৰ্ল্ড হেৰিটেজ লিষ্ট তো ইউনেস্কোই কি কৰিছে এখন মানে ৱৰ্ল্ড হেৰিটেজ লিষ্টৰ পৰা তলৰ কোনখন ৰিমুভ কৰিছে তাৰমানে সেইখন আৰু ৱৰ্ল্ড হেৰিটেজ লিষ্টত নাই আনচাৰ ইজ লিভাৰপুল ক'ত আছে
ইউকেত আছে, তো এইটো মনত ৰাখিব যিহেতু ৰিমুভ কৰিছে। নেক্সট কুৱেশ্যনটো হৈছে হুইচ কাণ্ট্ৰি উইল হষ্ট দ্য 2026 ৱৰ্ল্ড বেডমিণ্টন চেম্পিয়নশ্বিপছ, কোনখন দেশে 2026ৰ বেডমিণ্টন চেম্পিয়নশ্বিপছটো হষ্ট কৰিব। আনচাৰ ইজ আমাৰ ভাৰত, অ'কে ইণ্ডিয়া। হুইচ কোম্পানী উইল কনষ্ট্ৰাক্ট ইণ্ডিয়াজ লাৰ্জেষ্ট ছোলাৰ পাৱাৰ পাৰ্ক ইন গুজৰাট, ভাৰতৰ যিখন আটাইতকৈ ডাঙৰ ছোলাৰ পাৱাৰ পাৰ্ক হয় সেইখন গুজৰাটত বনাব, কোনটো কোম্পানীয়ে বনাব? এনচাৰ ইজ NTPC, নেশ্যনেল থাৰ্মেল পাৱাৰ কৰ্পৰেশ্যন NTPC। মনত ৰাখিব যিটো টাৰ্গেট হয় সেইটো 4.75 গিগাৱাট বা 4750 মেগাৱাট ৰিনিউৱেবল এনাৰ্জি বনোৱা হ'ব, ৰাইট? ক'ত বনাব এইটো, ক'ত কনষ্ট্ৰাক্ট কৰিব? ৰাণ অফ কচ্ছ, গুজৰাটত। নেক্সট কুৱেশ্যনটো হৈছে নেম দ্য ইঞ্জিন হুইচ ৱাজ ছাকচেছফুলি টেষ্টেড বাই ইছৰ' ফৰ গগনায়ন প্ৰগ্ৰেম, গগনায়ন এই যিটো প্ৰজেক্ট হয় গগনায়নৰ কাৰণে কোনটো ইঞ্জিন টেষ্ট কৰিছে ইছৰ'ই ছাকচেছফুলি? এনচাৰ ইজ বিকাশ ইঞ্জিন, ৰাইট? বিকাশ ইঞ্জিন। আৰু এইটো ক'ৰ পৰা কৰিছে? মহেন্দ্ৰগিৰি তামিলনাডুৰ পৰা কৰিছে। ইছৰ'ৰ যিটো প্ৰপালচন কমপ্লেক্স হয় IPRC সেইটো মহেন্দ্ৰগিৰিত আছে, মনত ৰাখিব, তাৰ পৰাই এই ইঞ্জিনটো টেষ্ট কৰা হৈছে। নেক্সট কুৱেশ্যন, নেলচন মেণ্ডেলা ইণ্টাৰনেশ্যনেল ডে ইজ অবজাৰ্ভড এনুৱেলি অন হুইচ ডে, তো কেতিয়া পাতে নেলচন মেণ্ডেলা ইণ্টাৰনেশ্যনেল ডে? 18th July। নেক্সট কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য থিম অফ ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে 2021, বিশ্ব পৰিৱেশ দিৱস 2021ৰ থিমটো কি আছিলে? আনচাৰটো হ'ব ৰি ইমাজিন, ৰি ক্ৰিয়েট, ৰিষ্ট'ৰ, ৰাইট? তো ক'ৰবাত ক'ৰবাত আপোনালোকে ইক'চিষ্টেম ৰিষ্ট'ৰেশ্যন বুলিও ক'ব পাৰে, যদি পৰীক্ষাত যিটোৱে পায় সেইটোৱে এনচাৰটো দিব আপোনালোকে। তো কেতিয়া? 5 জুনত প্ৰতি বছৰে পালন কৰা হয় ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে, আৰু এইবাৰৰ যিটো হোষ্ট হয় গ্ল'বেল হোষ্ট আছিলে পাকিস্তান, ঠিক? তো ইয়াত কেইটামান মই ইম্পৰ্টেণ্ট ডে আপোনালোকক দি দিছোঁ। ইম্পৰ্টেণ্ট ডে ইমানবোৰ আছে, একেলগে আপোনালোকে মনত ৰখাটো পচিবলে নহয়, ইয়াত কেইটামান দি দিছোঁ, এনেকৈ পাৰ্ট পাৰ্টকৈ আপোনালোকক প্ৰভাইড কৰি থাকিম আগলৈ, তো তেনেকৈ মনত ৰাখিবৰ কাৰণে আপোনালোকৰ সুবিধা হ'ব। ইয়াত যিকেইটা দিছোঁ সেইকেইটা চাব, May 3 চেলিব্ৰেট কৰা হয় ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ডে, অ'কে? ৱৰ্ল্ড এষ্টমা ডে কেতিয়া চেলিব্ৰেট কৰে? May 1st, 1st Tuesday of May। এই বছৰ ৱৰ্ল্ড এষ্টমা ডে চেলিব্ৰেট কৰা হৈছিলে, অবজাৰ্ভ কৰা হৈছিলে May 4, 2021, অ'কে? দেন ৱৰ্ল্ড হেণ্ড হাইজিন ডে 5th May, দ্য ৱৰ্ল্ড এথলেটিক্স ডে 2021 ইজ অবজাৰ্ভ অন 5th May, তো এইটো ফিক্স নহয়, এই বছৰ 5 মে'ত চেলিব্ৰেট কৰা হৈছিলে। দেন ৰেড ক্ৰছ ডে কেতিয়া হয়? 8 মে'ত চেলিব্ৰেট কৰা হয়। নেশ্যনেল টেকন'লজি ডে ইম্পৰ্টেণ্ট হয়, 11 মে'ত চেলিব্ৰেট কৰে, অ'কে? ইণ্টাৰনেশ্যনেল নাৰ্চেছ ডে এইটোও ইম্পৰ্টেণ্ট হয়, 12 মে'ত পাতে। তাৰপিছত দ্য ইণ্টাৰনেশ্যনেল ডে অফ ফেমিলি, তো এইটো হয় 15 মে'ত। তো এইখিনি মনত ৰাখিব, আজি এনেকৈ পাৰ্ট পাৰ্টকৈ যিখিনি ইম্পৰ্টেণ্ট ডে হয় মনত ৰাখিবৰ কাৰণে আপোনালোকে চেষ্টা কৰিব। পৰীক্ষাত যিহেতু তাৰ পৰা এটা হ'লেও কুৱেশ্যন আহে, তো এক্সামত আহিব পাৰে, গতিকে ইম্পৰ্টেণ্টখিনি এনেকৈ আপোনালোকে মনত ৰাখিব। যদি আজিৰ ছেশ্যনটো ভাল পাইছে তেতিয়াহ'লে লাইক কৰি দিব, আৰু যদি আপোনালোকে বিচাৰে এনেকুৱা কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন তেতিয়াহ'লে মই আগলৈ দি গৈ থাকিম, আপোনালোকে জনাব আপোনালোকৰ ফিডবেক, যদি বিচাৰে তেতিয়াহ'লে দি যাম আগলৈ। আৰু আমাৰ চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইবটো কৰি দিব, লগতে ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি ৰাখিব। থেংক ইউ ভেৰি মাছ।